Hi friends, কি খবর আপোনালোকৰ মোৰ ভাল মই এটা ইউটিউবত নতুনকৈ ব্লগ খুলিছো এইটো মোৰ ফার্স্ট ব্লগ আখা কৰো আপোনালোকৰ পৰা সহায় পাম মোৰ নাম উৎপল লহকৰ আৰু মই আপোনালোকক ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকে মোৰ ভিডিঅ'বোৰক মৰম দিয়ক লাইক কৰক সাবস্ক্রাইব কৰক বেল আইকন দবাই দিয়ক তেতিয়ালৈকে নেক্সট ভিডিঅ' ফিৰ মিলেংগে বাই বাই।